নমস্কাৰ আজি আমি এই ভিডিওটোত Vlookup লগত Transpose ফাংচনৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাব গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব স্ক্ৰীনখনলৈ মন কৰক ইয়াত কাস্টমাৰ আইডি নেম সেক্স ভিলেজ ডিস্ট্ৰিক্ট আৰু এমাউন্ট এন্ট্ৰি কৰা আছে আৰু হো সাইডে আমি এজন কাস্টমাৰ আইডি লিখিম আৰু বাকি ডাটা বিলাক ওলাই যাব লাগে এইটো আমি Vlookupৰ জৰিয়তে কৰিব লাগে তেনে ক্ষেত্ৰত আমি কেনেকৈ Vlookupৰ লগতে Transpose ফাংচন ইউজ কৰিম দেখবলৈ ওলাইছো নিশ্চয় ভাল পাব গতিকে চাই থাকিব প্ৰথমতে মই এই সেল কেইটা সিলেক্ট কৰি ল'ব লাগিব মই এই সেল কেইটা সিলেক্ট কৰি লৈছো সমান চিন দিছো VL লিখি মই টেপ প্ৰেছ কৰিলে Vlookup অটোমেটিক্যালি লেখা যাব তাৰ পিছত আপুনি কি কৰিব এই যেটো সেলত কাস্টমাৰ আইডি লিখা আছে সেই সেলটোত ক্লিক কৰি দিব আৰু F4 প্ৰেছ কৰিব F4 প্ৰেছ কৰিলে কি হ'ব যে সেই সেলটো লগ হৈ যাব মানে আমি সেই সেলটোত যেটো কাস্টমাৰ আইডি থাকে সেই কাস্টমাৰ আইডি ৰে আমি তলত ডাটা বিলাক পাম তাৰ পিছত আমি এই টেবুলখন সিলেক্ট কৰিব লাগিব এই টেবুলখন সিলেক্ট কৰিবলৈ আপুনি এই এৰ পৰা F লৈকে আপুনি মাউসেৰে এনেকৈ টানি দিব লাগিব এনেকৈ সিলেক্ট কৰি দিয়াৰ পিছত এই গোটেই টেবুলখন লৈ লব তলত আপুনি এন্ট্ৰি কৰি থাকিলেও কোনো অসুবিধা নহব তাৰ পিছত কমা দিয়ক তাৰ পিছত আপুনি যেটো কুটিল বন্ধনী কাৰ্লি ব্ৰেকেটছ বুলি কয় হেতু দিব কুটিল বন্ধনী তাৰ পিছত 2 লিখিছো 2 নম্বৰ যেটো কলম সেই কলমটোৰ আমাৰ ডাটা বিলাক লাগিব কমা 3 নম্বৰ কলমৰ ডাটা লাগিব কমা 4 5 6 তাৰ পিছত এই কাৰ্লি ব্ৰেকেট হেক কৰি দিছো তাৰ পিছত কমা দি 0 দিব লাগিব 0 টু একচুৱেল ভ্যালুৰ কাৰণে তাৰ পিছত আমি ব্ৰেকেট এবাৰ হেক কৰি দিছো এতিয়া অকমান কাম আছে আমি এতিয়ালৈকে ট্ৰান্সপোজ ফাংচন ইউজ কৰা নাই আপুনি একেবাৰে সম্মুখত Vlookupৰ আগত সমান চিন আৰু Vlookupৰ মাজত ক্লিক কৰিব আৰু ট্ৰান্সপোজ লাগিব TRANSPOSE তাৰ পিছত ব্ৰেকেট আৰম্ভ কৰিব আৰু যেহেতু আমি ব্ৰেকেট দুডাল আৰম্ভ কৰিলো এডাল ট্ৰান্সপোজৰ আৰু এডাল Vlookupৰ আমি হেকটো আৰু এডাল ব্ৰেকেট হেক কৰি দিব লাগিব এতিয়া আপুনি Ctrl Shift প্ৰেছ কৰি এন্টাৰ মাৰিব লাগিব Ctrl Shift দুটা ধৰি মই এন্টাৰ প্ৰেছ কৰি দিম সব গোটেই কেইটা ডাটা আমি পাই গৈছো এতিয়া আমি এই কাস্টমাৰ আইডি চেঞ্জ কৰি চাম কেনেকুৱা হয় চাওক নিশ্চয় কাম কৰিছে চাওক তো নিশ্চয় আমাৰ এই ভিডিওটো চাই আপোনালোকে বুজি পালে যে Vlookupৰ লগত Transpose ফাংচন ইউজ কৰিলে আমি ডাটা বিলাক ট্ৰান্সপোজ হৈ যোৱা দেখা পাম তো নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে লাইক কমেন্ট কৰাৰ উপৰিও শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আমাৰ এই চেনেলটো আপুনি এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আজিলৈকে মানে ধন্যবাদ